রাজ্যৰ চৰকাৰী চিকিৎসালয়ৰ প্ৰতি অনিহা চৰকাৰী চিকিৎসকৰ চৰকাৰী স্বাস্থ্যখণ্ডত কাম কৰিব নিবিচাৰে চৰকাৰী চিকিৎসকে চৰকাৰী স্বাস্থ্যখণ্ডৰ পৰা ধাৰাবাহিকভাৱে স্বেচ্ছামূলক অৱসৰ লৈছে চৰকাৰী চিকিৎসকে শেহতীয়াকৈ তিনি বছৰত ৰাজ্যৰ 64গৰাকী চিকিৎসকে দিছে অব্যাহতি পত্ৰ ভালদৰে মন কৰক এইখন পত্ৰ ইয়াৰ ৰাজ্যৰ চৰকাৰী চিকিৎসকৰ স্বেচ্ছামূলক অৱসৰ লোৱা তালিকা শেহতীয়া তিনি বছৰত ৰাজ্যৰ বিভিন্ন হস্পিটেলৰ সৰ্বমুঠ 64গৰাকী চিকিৎসকে স্বেচ্ছামূলক অৱসৰ লোৱাৰ এইখন তালিকা তালিকাত আছে স্বাস্থ্য বিভাগৰ বিভিন্ন বিভাগৰ সহকাৰী সহযোগী অধ্যাপক তথা মুৰব্বী চিকিৎসক ৰাজ্যৰ স্বাস্থ্যখণ্ডত কোনো কাৰণতে এইসকল চিকিৎসকে কৰিব নিবিচাৰে কাম যাৰ বাবে স্বেচ্ছামূলক অৱসৰ বিচাৰিছে চৰকাৰী চিকিৎসকে তালিকাত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ 16গৰাকী চিকিৎসক যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ 13গৰাকী চিকিৎসক অসম চিকিৎসা মহাবিদ্যালয়ৰ 18গৰাকী চিকিৎসক আৰু স্বেচ্ছামূলক অৱসৰ বিচৰা চিকিৎসকৰ তালিকাত আছে শিলচৰ নলবাৰী কোকৰাঝাৰ আৰু ডিফু চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসক পিছে ৰাজ্যৰ চৰকাৰী স্বাস্থ্যখণ্ডৰ পৰা অব্যাহতি বিচৰা এইসকল চিকিৎসকৰ অব্যাহতিৰ লগে লগে ৰাজ্যৰ স্বাস্থ্যখণ্ডত খালী হৈ ৰ'ব বিভিন্ন গুৰুত্বপূৰ্ণ বিভাগৰ পদ পিছে স্বাস্থ্য বিভাগৰ স্বেচ্ছামূলক অৱসৰ বিচৰা এইসকল চিকিৎসকৰ তালিকা সত্য নহয় বুলি দাবী ৰাজ্যৰ স্বাস্থ্য শিক্ষা সঞ্চালকালয়ৰ সঞ্চালক অনুপ বৰ্মনৰ আচলতে এতিয়ালৈকে আমি তেনেকুৱা কোনো গভৰ্ণমেণ্টৰ অৰ্ডাৰ বা আমাৰ ফালৰ পৰা তেনেকুৱা কোনো এক্সেপ্টেঞ্চ তেনেকুৱা আমি দিয়া নাই বা আমি পোৱাও নাই আৰু চিকিৎসকৰ ৰেজিগনেশ্যন বা যিটো বা ভি আৰ এছ সেনেকুৱা দুই এটা হৈ আছে কাৰণ ভি আৰ এছটো কিছুমানে লয় 20-25 বছৰ চাকৰি কৰাৰ পিছত বহুতে স্বাস্থ্যজনিত কাৰণত কিছুমানে ভি আৰ এছ বিচাৰে যে একেলগে 64জন চিকিৎসকে ভি আৰ এছ একচেপ্ট কৰিছে এইটো কথাটো মই মোৰ কাণত পোৱা নাই আৰু সেইটো কথা মই মিছা বুলি ক'ব বিচাৰিছোঁ চৰকাৰী স্বাস্থ্যখণ্ড খালী কৰি কোনো চৰকাৰী চিকিৎসকক অব্যাহতি প্ৰদান কৰা নহয় বুলি স্পষ্ট কথা অনুপ বৰ্মনৰ চিকিৎসকৰ ৰেজিগনেশ্যনটো আমাৰ কাৰণে দেখি থাকোঁ আহি জইন কৰে 2-4 বছৰ কাম কৰি ওলাই গুচি যায় সেইটো বহুত বছৰৰ পৰা চলি আছে গতিকে সেইটো মই কৈছোঁ কিয় যে তেওঁলোকৰ বেলেগ বেলেগ জেগাত কিছুমান বেলেগ সুবিধা পায় যাবলৈ মন কৰে কিন্তু অফলেট কিছুমানে এৰিব বিচাৰিছে হয়তো তেওঁলোকৰ বেছিভাগে প্ৰাইভেটৰ কথা চিন্তা কৰিছে সেইটো কৰে কিন্তু আমি তাৰ ক্ষেত্ৰত আমাৰ কিছুমান ৰেষ্ট্ৰিকশ্যন আছে আমি সেনেকৈ আমি ৰেষ্ট্ৰিকশ্যন আমি ইম্প'জো কৰিছোঁ যে ধৰক আমাৰ এটা বন্ড পিৰিয়ড থাকে সেই বন্ডটো পিৰিয়ডটো তেওঁলোকে মেণ্ডেটৰিলি ছাৰ্ভিছ দিব লাগিব সেই বন্ডটো ছাৰ্ভিছ দিয়াৰ পিছত যদি তেওঁলোকে যাবলৈ বিচাৰে তেতিয়াহ'লে আমিতো ধৰি বান্ধি ৰাখিব নোৱাৰোঁ কিছুমান ক্ষেত্ৰত সেইটো আমি যাবই দিব লাগিব পিছে কোন সঁচা কোন মিছা স্বাস্থ্য শিক্ষা সঞ্চালক নে এইখন স্বাস্থ্য শিক্ষা সঞ্চালকৰ তালিকা যদি তালিকাখন সত্য তেন্তে কিয় চৰকাৰী স্বাস্থ্যখণ্ডৰ পৰা অব্যাহতি বিচাৰিছে চৰকাৰী চিকিৎসকে কামৰ অত্যধিক হেঁচা নে অন্য কিবা নে মানৱ সেৱা নামত নিয়োজিত চিকিৎসক নামিছে লাভজনক প্ৰাইভেট প্ৰেক্টিচত হিৰকজ্যোতি মালাকাৰ আৰু বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট